পুনৰ উৎকুষলৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আন এজন চৰকাৰী বিষয়া বুকাচানত উৎকুষলৈ হাতেলুতে গ্ৰেপ্তাৰ গুৰুপদ দাস নামৰ ব্যক্তিগৰাকী খাদ্য অসামৰিক যোগান বিভাগৰ জ্যেষ্ঠ সহায়ক আছিল গুৰুপদ দাস দুৰ্নীতি নিবাৰণ শাখাই হাতেলুতে গ্ৰেপ্তাৰ কৰিছে বিষয়াজনক খাদ্য অসামৰিক যোগান বিভাগৰ অধীক্ষকৰ কাৰ্যালয়ত অভিযান চলোৱা হয় পঞ্জীয়ন নবীকৰণৰ নামত দাবী কৰা ধন লওঁতে হাতেলুতে গ্ৰেপ্তাৰ কৰা হৈছে চৰকাৰী বিষয়াগৰাকীক আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ আৰম্ভণিতে এটা ব্ৰেকিং আপোনালোকক এই মুহূৰ্তত জনাইছোঁ পুনৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আন এজন চৰকাৰী বিষয়া বোকাজানত উৎকোচ লৈ হাতেলুতে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে গুৰুপদ দাস খাদ্য অসামৰিক যোগান বিভাগৰ জ্যেষ্ঠ সহায়ক হৈছে গুৰুপদ দাস দুৰ্নীতি নিবাৰণ শাখাই হাতেলুতে গ্ৰেপ্তাৰ কৰা বিষয়াজনক খাদ্য অসামৰিক যোগান বিভাগৰ অধীক্ষকৰ কাৰ্যালয়ত এই অভিযান চলোৱা হয় পঞ্জীয়ন নবীকৰণৰ নামত দাবী কৰা ধন লওঁতে হাতেলুতে গ্ৰেপ্তাৰ কৰা হৈছে গুৰুপদ দাস পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ আন এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে চৰকাৰী বিষয়াই হাত দাঙিছে সেইগৰাকী হৈছে গুৰুপদ দাস পুনৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে আন এজন চৰকাৰী বিষয়া বোকাজানত উৎকোচ লৈ হাতেলুতে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে গুৰুপদ দাস খাদ্য অসামৰিক যোগান বিভাগৰ জ্যেষ্ঠ সহায়ক হৈছে গুৰুপদ দাস দুৰ্নীতি নিবাৰণ শাখাই হাতেলুতে গ্ৰেপ্তাৰ কৰিছে বিষয়াজনক খাদ্য অসামৰিক যোগান বিভাগৰ অধীক্ষকৰ কাৰ্যালয়ত এই অভিযান চলোৱা হৈছিল পঞ্জীয়ন নবীকৰণৰ নামত দাবী কৰা ধন লওঁতেই গ্ৰেপ্তাৰ কৰা হৈছে গুৰুপদ দাসক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।